এই ভিডিওটোত মই ক্লাস 10 ৰ গণিত তৃতীয় অধ্যায় দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ চেপ্টাৰ 2 এক্সাৰচাইজ 3.1 ৰ 2 নম্বৰ প্ৰশ্নটো পৰা আলোচনা কৰিম। আগৰ ভিডিঅ' এটাত 1 নম্বৰ প্ৰশ্নটো দিয়া হৈছে, সো এতিয়া 2 নম্বৰ প্ৰশ্নটো চাও। 2 নম্বৰ প্ৰশ্নটো দিয়া আছে, এটা ক্ৰিকেট দলৰ প্ৰশিক্ষকে 3খন বেট আৰু 6টা বল কিনে 3900 টকাত, পিছত তেওঁ 1300 টকাত একেধৰণৰ এখন বেট আৰু 3টা বল কিনে, এই পৰিস্থিতিটোক বিজয় আৰু লেখিকভাৱে বৰ্ণনা কৰা। সো টু চলিউশ্যন ধৰা হ'ল, লেট এখন বেটৰ দাম 100 টকা আৰু এটা বলৰ দাম 100 টকা। এতিয়া এতেকে একৰ্ডিং টু কুৱেশ্যন প্ৰশ্নমতে আমাক দিয়া আছে 3খন বেট আৰু 6টা বল কিনে 3900 টকাত। সো 3খন বল বেট আৰু 6টা বল 3x × 6y = 3900। নিশ্চয় বুজি পাইছে আমাৰ বেটৰ যিটো দাম আছে সেই দামৰ লগত 3টো পূৰণ হ'ব। সো 3খন বেটৰ দাম 3x আৰু 6টা যিটো বল আছে 6টা বল আৰু বলৰ দামটো 100 টকা। সো 6ৰ লগত যদি 100টো পূৰণ কৰোঁ তেতিয়াহ'লে 6টা বলৰ দাম পাম। সো সেই দুটা যোগ কৰি 3900 টকা গোটেইখিনি মিলি সেইখিনি হৈছে। সো এইটো আমি সমীকৰণটো দেখিছে ডাঙৰ হৈছে, সো ইয়াক 3ৰে হৰণ কৰি দিম। 3ৰে হৰণ কৰিলে x + 3 × 6 = 3x = 3340, 1300। সো এইটো কুৱেশ্যন নম্বৰ 1 দিলোঁ। আৰু আমাক দিয়া আছিলে নেক্সট চিটুৱেশ্যনটো, পিছত তেওঁ 1300 টকাত একেধৰণৰ এখন বেট আৰু 3টা বল কিনে। সো এখন বেট অৰ্থাৎ এক্স, 1×x এখন বেট, তাৰ দামটো হ'ব 100 টকা। সো আৰু দিয়া আছে 3টা বল, সো 3×y = 1300, এইটো ইকুৱেশ্যন নম্বৰ 2 দিলোঁ। এতিয়া আমি আগত দেখুওৱাৰ ধৰণে চাৰ্ট বনাব লাগিব। সো 1ৰ পৰা 1 ইমপ্লাইজ, এই চাৰ্টখন মই বাৰু চেপাৰতকৈ বেলেগকৈ লিখা গৈছে, আপোনালোকে একেবাৰতে কৰি দিব পাৰে। এইটো ইকুৱেশ্যন লিখি ইয়াৰ একেবাৰে এইটো চাৰ্টখন বনাব পাৰে, তাৰপিছত আকৌ 2নম্বৰ ইকুৱেশ্যনটো লিখি তাৰ চাৰ্টখন বনাব পাৰে, কিন্তু মই একেবাৰে কৰি দিছোঁ, নিশ্চয় বুজি পাইছে। সো এতেকে 1ৰ পৰা 1 ইমপ্লাইজ, আমি 1ৰ পৰা পাম x + 2xy = 1300। সো আমি এক্সৰ মানটো এফাল কৰি ল'ম, x = এইটো দেখিছে 1300 - 1300ৰ পৰা 2xy বিয়োগ কৰিব লাগিব। আৰু চেম একেদৰে 2×x = 1300 - 2xy, নিশ্চয় বুজি পাইছে। সো এতিয়া চাৰ্টখন বনাব লাগিলে xy, এতিয়া আমি ৱাইৰ মান বহালে এক্সৰ মানটো পাই যাম। সো এতিয়া ৱাইৰ মানটো বহুৱাম, সো যদি ৱাইৰ মান 50 বহুৱাই দিওঁ, ৱাইৰ মান 50 বহুৱালে 50×200, এক্সৰ মান 1200 হ'ব, সো 1200। আৰু যদি ৱাইৰ মান 100 বহুৱাওঁ এইটো তেতিয়াহ'লে হ'ব 2200 হ'লে এইটো হ'ব 1100। আৰু যদি এইটো 150 কৰি দিয়া যায় তেতিয়াহ'লে এইটো 150×2 = 300 হ'লে 1000 হ'ব। সো এইটো মানটো ল'লোঁ, আপোনালোকে বেলেগ মান ল'ব পাৰে, মই এইটো সুবিধাৰ বাবে ভালদৰে লৈছোঁ মানটো। এতিয়া 2নম্বৰ ইকুৱেশ্যনৰ পৰা xy, সো ৱাইৰ মান প্ৰথম ল'ম 100, 300 হোৱাৰ লগে লগে এইটো 1000 হ'ব, আৰু নেক্সট ল'ম 50 ল'লে 3×5 = 1150 হ'ব, সো 1150, আৰু এইটো নেক্সট ল'ম 200 ল'লে এইটো হ'ব 200×3 = 600, সো
700 এতিয়া আমি এটো লিখত উপস্থাপন কৰিম এতিয়া লেখডা লাকো সো প্রথমতে x অক্ষ y অক্ষ আকিল প্রথমতে x অক্ষটো আকিল আৰু এডাল x অক্ষ আকিল এবাৰ y অক্ষ Del y co so x dash o into mool window are to y dash y o y dash x dash o x etiami dosta horiborgo homan echo echo clom dosta horiborgo echo echo এটো লম আমি সো এইটো 10টা হৰু বৰ্গ ইয়াৰ পৰা ইয়ালৈ 100 একক আৰু এটো 200 300 400 500 আৰু এইফালে দেখিছে এটো 100 আৰু এটো 200 300 400 সো আমাৰ প্ৰথম এক নম্বৰ সমীকৰণৰ পৰা পাম 1250 এই বিন্দুটো So, x or baroho window, a to baroho, our wire ponsasso, a to a map, a to window pump, baroho ponsasso. Type episode next as a graho or echo window, a graho a to a graho or echo, so a to window. Arose a gazar, aro deso, so deso lay in the evo, a to ota. So, it in it a window, a tiami, onzukoidim. এইটো দেখিছে এইটো সংযোগ কৰি দিলো সো আৰু এতিয়া আমি 2 নম্বৰ সমীকৰণৰ পৰা x ৰ মান 1100 পাইছিলো 2 নম্বৰ সমীকৰণৰ বিন্দু কেইটা বহুৱাম সো প্ৰথমটো আছিল 1100 সো এইটো 1000 বিন্দু আৰু এইটো 100 সো এইটো 1100 আৰু দ্বিতীয়টো আছে 1150 আৰু 50 এইটো 1100 আৰু এইটো 50 হ'ব নিশ্চয় ইয়াৰ পৰা ইয়ালৈ এখন আছে সো একেবাৰে মাজৰটো 50 হ'ব 1150 আৰু 50 সো এইটো এটা বিন্দু আৰু নেক্সটটো আছে 700 200 এইটো এটা 700 বিন্দু x আৰু 200 এইটো এটা সো ইফালে এনে কৈ আহি আহি ইয়াত নিছে বুজি পাইছে সো এতিয়া এই তিনিটা বিন্দু আমি সংযোগ কৰিম সো এই তিনিটা বিন্দু আমি সংযোগ কৰিলো দেখিছে এই বিন্দু কেইটা এতিয়া ইয়াত আমাক ইয়াত কাটিছে এটো বিন্দু হ'ব 1300 আৰু ওয়াই মান যেহেতু নাই সো এটো 0 হ'ব 1300 এটো বিন্দু কাটিছে ইয়াৰ বিন্দু কেইটা মান কেইটা মই উহুৱাই দিয়া নাই লেখডাল কট কৰি হ'ল আপোনালোকে ভালদৰে ৰাখি ল'ব নিশ্চয় মই কি কৈছো বুজি পাইছে সো এতিয়া এইডালে লেখ ইয়াত 1300 এটো বিন্দুত আমাৰ লেখডালে কটাকটি কৰিছে এতিয়া আমাৰ লেখডল অকা হল সো শেষত আমি লিখি দিম x ড্যাশ ও x আৰু y ও y ড্যাশ অক্ষৰ জল ছেদ বিন্দু ও ও মূল বিন্দু আৰু 10টা সৰু বৰ্গক 100 একক হিচাপে বিন্দুবোৰ বহুৱাই p q আৰু r s পোৱা গল এই ৰেখাৰ দলে 1300 বিন্দুত ছেদ কৰে এই আকিবলগীয়া লেখ p q আৰু r s এইটা দিয়া হোৱা নাই চিত্ৰটোত আপোনালোকে দি ল'ব প্ৰথম লেখডাল আমি পি কিউ নাম দিছোঁ আৰু দ্বিতীয়ডাল আৰ এছ থেংক ইউ